নমস্কাৰ, মই জিতুমণি। সময়ৰ যাদুকৰী পাৰ হ'বলৈ হ'ল এটা বছৰ। আহিব নতুন বছৰ, নতুন ৰং, নতুন চিন্তা, নতুন ৰেঙনি। সেই পুৰণা বছৰটোক বিদায় দি নতুন বছৰক আদৰি লোৱাৰ সৃষ্টিৰে আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ এটা বিশেষ মেজিক। আৰু বেছি দেৰি নকৰি আহক, আজিৰ এই বিশেষ মেজিকটো উপভোগ কৰোঁ। আশা কৰোঁ এই মেজিকটো চাই আপোনালোকে নিশ্চয় ভাল পাইছে। আৰু যদি ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যদিহে মোৰ চেনেলটো আপোনালোকে নতুনকৈ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এটা কথা ক'ব বিচাৰিছোঁ যে আপোনালোকে মোক কমেণ্ট কৰি জনাব যে আপোনালোকে মোৰ পৰা মেজিক চাব বিচাৰেনে মেণ্টেলিজিম চাব বিচাৰে। তো গতিকে মই যিকোনো ভিডিঅ' আপোনালোকৰ বাবে দিবলৈ ৰেডি আছোঁ। গতিকে আপোনালোকে মোক এইখিনি কথা কমেণ্ট কৰি জনাওক। আজিলৈ এৰিলোঁ। থেংকছ ফৰ ৱাচিং। বাই।